এয়া ৰাতি হাজাৰ বাবে এতিয়া মাইনাই ভাজিব কি ভাজিবা মাছৰ পেটু লগত অকণমান দিব ভাত দুইটা এনেকৈ ভাজিব মাছ আছে আৰু দিনৰ চব্জি অলপ অলপ আছে চাগে ন মাছৰ পেটু ভাজি হৈ গ'ল খোৱা কাম কৰিব লাগে আমাৰ ঘৰৰ ৱালত থকা এই ডিজাইনটোৰ বিষয়ে কম আজি ৱালখন শুৱনি কৰে যিহেতু ডিজাইনটোৱে এইখন আচলতে কেনেকৈ কৰা হয় এইবিলাক আচলতে এই ডিজাইনটোৰ এটা চেপৰ মানে পেপাৰ এখন পোৱা যায় এই ফুলপাহ চেপৰ যিটো ডিজাইন থাকে মানে সেই পেপাৰখন ইয়াত বহাই ৰুলাৰবিলাক তাৰমানে ব্ৰাছৰ ৰুলাৰ কথা কৈছোঁ মানে ব্ৰাছৰ ৰুলাৰডাল এনেকৈ ওপৰত এই ডিজাইনটোৰ ওপৰত এনেকৈ কৰি দিয়ে ডিজাইনটো মানে ফুলটো চেপত কটা থাকে আৰু যিকোনো ডিজাইন আৰু এইটো ডিজাইনত এনেকৈ বহিব আৰু যেনেকুৱা ডিজাইন থাকে এনেকৈয়ে বহি যাব ৰুলাৰটো এনেকৈ মৰি দিয়াৰ লগে লগে তলত ৰংটো বহি বহি যায় বহুত বহুত বেলেগ বেলেগ ধৰণৰ আৰু ডিজাইন আছে যিটো ডিজাইন পচন্দ কৰে আৰু দেখাত ৱালখন এনেকুৱা হয় আৰু ভাল লাগে কিবা এটা ডিজাইনবিলাক এয়া দেখিছে কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰিব ডিজাইনটো এইটো চিলভাৰ কালাৰ কৰা আছে মানে ৱালখনৰ ৰংটো চাই তাৰ ওপৰত এইটো চিলভাৰ কালাৰ দিয়া হৈছে মানে জিলিকিবলৈ ধুনীয়াকৈ এই ডিজাইনটো আমাৰ বেডৰুমৰ ৱালত দিয়া হৈছে আৰু এইটো বিয়াৰ আগে আগে কৰা হৈছিলে ৰংটো আৰু ডিজাইনটো গ্ৰীণ এইফালে আকৌ এইটো ডিজাইন আছে আকৌ গ্ৰীণ আছে এই চাইডে এইফালেও গ্ৰীণ দিয়া আছে বৰ ডাঙৰ ৰং নহয় আৰু সৰু কিমান ধুনীয়াকৈ জিলিকি আছে দেখিছে এইটো ললকে কৰা হৈছে ডিজাইনটো গোটেইকেইখন ৱালত নাই দিয়া আচলতে গোটেইকেইখন ৱালত দিলে মানে ডিজাইনটো ফুটি নুঠিব বেয়া লাগিব সেইকাৰণে অপজিট ৱালকেইখনত কৰা হৈছে এনেকৈ আৰু আগফালৰ ৰুমটোতো কৰা আছে তেনেকৈ দেখাওঁ অলপ আগফালৰ ৰুমটোত কেনেকুৱা কি কৰা আছে বেলুন লাগি আছে বাৰ্থডে এয়া দেখিছে এইখন ৱালতো কৰা আছে ধুনীয়াকৈ এই ৱালখন ৰঙা কাৰণে ইয়াত গল্ডেন কালাৰ দিয়া হৈছে এতিয়া ধুনীয়াকৈ জিলিকি উঠিছে ভালকৈ দেখাই দিছোঁ গোটেইখন দেখিছে এইখন ৱালো বেলেগ বেলেগ কালাৰ মৰা হৈছে ডিজাইনটো এইফালে দিয়া নাই কাৰণ খিৰিকী বেছি আছে
डिजाइन तो फुटिन उठिब एखन वालो कलर बेलेक एखन आरो एखन सेम कलर आरो एखन रेड एखनो रेड डिजाइन तो खाली याद दिया हैछे एखनो केनो कलर लिसे आपन लोग कमेंट करिबो एकटल लके दिया आसे ভালকৈ দেখাই দিছোঁ এপাকটো ডিজাইন এনেকুৱা বহুত ডিজাইন আছে আপোনালোকে নিজৰ পচন্দ কৰি দিব পাৰে আৰু এনেকুৱা দিয়ে এইটো দৰি ৰূপটো ইয়াত এইটো ডিজাইন গোটেইটো দেখাই দিছোঁ আৰু অংকে Part table.